অসমৰ চিত্ৰশিল্পৰ জগতত এটা যুগৰ অবসান হ'ল। অবসান ঘটিল এক চিৰশাশ্বত প্ৰেমৰ। হয়তো এইখন অসমৰ কোনেও অস্বীকাৰ কৰিব নোৱাৰিব, দীপালী বৰঠাকুৰ আৰু নীল পৱন বৰুৱাৰ প্ৰেমৰ আখ্যানক। উষা অনিৰুদ্ধকে ধৰি ভিতৰ কৰি জংকী পানুলৈকে প্ৰেমৰ অজস্ৰ ৰূপকথাৰ চহকী অসমৰ সাহিত্য সমাজ। প্ৰেমৰ এনে অজস্ৰ ৰূপকথাৰ চহকী অসমীয়া সাহিত্যৰ কাহিনীক বাদ দি হয়তো যুগ যুগান্তলৈ অম্লান হৈ ৰ'ব দীপালী বৰঠাকুৰ আৰু নীল পৱন বৰুৱাৰ প্ৰেম গাথা। পাৰ্থিৱ প্ৰেমৰ কোনো সংজ্ঞাৰে বিভূষিত কৰিব নোৱাৰি নীল পৱন বৰুৱাৰ প্ৰেমক। চমুকৈ মাথো ক'ব পাৰি, দীপালী বৰঠাকুৰ আৰু নীল পৱন বৰুৱাৰ প্ৰেম আছিল শাশ্বত প্ৰেমৰ চিৰন্তন প্ৰকাশ। আৰু এই চিৰন্তন প্ৰকাশৰ অংকুৰ মেলিছিল আজিৰ পৰা অৰ্ধ শতিকাৰ পূৰ্বে, 1968 চনত। মতৰ টিউৰণত আক্ৰান্ত হৈছিল কোকিলকণ্ঠী গায়িকা দীপালী বৰঠাকুৰ। স্নায়ু জটিল লোকত মতৰ নিউৰণ। দীপালী বৰঠাকুৰৰ কাষ চাপিছিল এগৰাকী সুদৰ্শন যুৱক। যুৱকজন আছিল নীল পৱন বৰুৱা। নীল পৱন বৰুৱা তেতিয়া আছিল গুৱাহাটী চৰকাৰী আৰ্ট কলেজৰ এগৰাকী শিক্ষক, বৰ্তমান কলকাতা আৰু তেতিয়াৰ কলকাতাৰ শান্তি নিকেতনৰ পৰা কলা বিষয়ত উচ্চ শিক্ষাৰে শিক্ষিত নীল পৱন বৰুৱাই চিৰযুগীয়া বুলি জানিও দীপালী প্ৰেমত বন্দী হৈ পৰিছিল। আকুৰগোচ হৈ পৰিছিল দীপালী বৰঠাকুৰৰ পানী গ্ৰহণ কৰিবলৈ। ইতিমধ্যে জটিল ব্যাধিয়ে কোঙা কৰি পেলোৱা দীপালী ভাল পোৱা সকলো হৈ পৰিছিল নতজানো। 1976 চনত শিল্পী নীল পৱন বৰুৱাই আৰম্ভ কৰিলে তেওঁৰ এখন সংসাৰ। তাৰ পাছত নিৰন্তৰ অব্যাহত থাকিল দীপালীৰ পৰিচৰ্যা। ক্লান্তিহীন পৰিচৰ্যাৰ ওচৰত অক্লান্ত প্ৰেম, নীল পৱনৰ ভালপোৱা উজলি থাকিল দীপালী বৰঠাকুৰৰ ওচৰত। তেনেদৰেই সৰ্বসাধাৰণে বুজি নোপোৱা প্ৰেমৰ জটিল ৰসায়নত একাত্ম হৈ দুয়ে অতিক্ৰম কৰিলে প্ৰায় দুকুৰি বছৰীয়া যুগ্ম জীৱন। কিন্তু আমাৰ বাবে সময় বৰ নিষ্ঠুৰ। আজিৰ পৰা প্ৰায় 4 বছৰৰ পূৰ্বে অৰ্থাৎ 2018 চনৰ ডিচেম্বৰ মাহত নীল পৱনৰ প্ৰেমক একাষৰীয়া কৰি গুচি গ'ল দীপালী বৰঠাকুৰ। দীপালীৰ অৱৰ্তমানত পত্নীৰ প্ৰতি থকা প্ৰেমক চিৰযুগমীয়া কৰি নিঃশব্দত বুৰ গৈ থাকিল নীল পৱন বৰুৱা। আৰু অৱশেষত দীপালী বৰঠাকুৰৰ বাটেৰেই আজি গুচি গ'ল নীল পৱন বৰুৱা। নীলদা আৰু নাই, নাই দীপালী বৰঠাকুৰ। কিন্তু আমাৰ সমাজত থকালৈ ভাস্কৰ হৈ থাকিব নীলদা আৰু দীপালী বৰঠাকুৰৰ অমৰ প্ৰেম গাথা। নীল পৱন বৰুৱাৰ ছবি আছিল এক কবিতা। শব্দৰ সলনি ৰঙেৰে মূৰ্তমান কৰি গৈছিল সময়ক। ক'ৰ পৰা নীল পৱন বৰুৱাই উদযাপন কৰিছিল ৰং আৰু তুলিকা। নিজস্ব শৈলীৰে বৰুৱাই চিত্ৰকৰ্মক প্ৰদান কৰিছিল এক অনন্য মাত্ৰা। পৰিকল্পিতভাৱে কোনো বিষয়বস্তুক বৰুৱাই কেনভাছত তুলি ধৰিব পৰা সদায় বিৰত আছিল। নিজৰ খেয়ালি মনলৈ অহা ধাৰণাক ৰং আৰু তুলিকাৰে মাথো আঁকি গৈছিল উদং কেনভাছসমূহত। সেয়েহে তেওঁ কি আঁকিব সেয়া ক'ব পৰা নাছিল, মাথো আপোন মনে তেওঁ আঁকি গৈছিল আৰু আঁকি গৈছিল। তেনেদৰে সৃষ্টি হৈছিল শিল্পৰ। বহু ছবি সমালোচকে ক'ব বিচাৰে নীল পৱন বৰুৱাৰ শিল্পকৰ্মত জিলিকি উঠিছিল বহেমিয়াম ধ্যান ধাৰণা। তেওঁৰ শিল্পকৰ্মৰ পাইবোৰে আছিল এবষ্ট্ৰেক্ট। সাধাৰণতে জুইশলা আৰু চিগাৰেটৰ খালী বাকচত চিত্ৰ অংকন কৰি বৰুৱাই সৃষ্টি কৰিছিল এক বিশেষ শৈলী। নিজস্ব শৈলীৰে চিত্ৰ অংকন কৰি সমৰ্থিত হোৱা নীল পৱন বৰুৱাই অসমৰ বৈষ্ণৱ লোককলা মুখাশিল্পৰ প্ৰচাৰ আৰু প্ৰসাৰৰ হকেও কাম কৰি গৈছিল। মহান শিল্পীগৰাকীৰ চিত্ৰশিল্প প্ৰদৰ্শিত হৈছে দেশৰ বিভিন্ন চহৰত। কলকাতাৰ বিৰলা একাডেমি, ভুৱনেশ্বৰ কলাবেদিকা আদি দৰে অনুষ্ঠানতো প্ৰদৰ্শিত হৈছে তেওঁৰ চিত্ৰকৰ্ম। বৰুৱাৰ চিত্ৰশিল্প বৰ্তমানো জিলিকি আছে দেশৰ আগশাৰীৰ প্ৰতিষ্ঠান নতুন দিল্লীৰ ললিত কলা একাডেমিত। চিত্ৰকৰ্মৰে অসমীয়া সমাজৰ অন্যতম এগৰাকী পুৰুষা ব্যক্তি হৈ পৰা নীল পৱন বৰুৱাৰ মৃত্যুৱে এক প্ৰকাৰে মাওৰা কৰি গ'ল
রাজ্যর চিত্রশিল্পর বৈচিত্র্যময় জগৎখনকো।